টাটা ট্রাস্টর নতুন অধ্যক্ষ নোবেল টাটা। রতন টাটার স্থান লব ভাতৃ নোবেলে। 9 অক্টোবৰৰ দিনা মুম্বাইৰ ব্ৰিজ কেণ্ডি হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰাৰ পূৰ্বে ৰতন টাটাই ঘোষণা কৰা নাছিল টাটা ট্ৰাষ্টৰ উত্তৰসূৰীৰ নাম। সেইবাবে টাটা গোষ্ঠীৰ জনহিতকৰ সংস্থা টাটা ট্ৰাষ্টৰ অধ্যক্ষৰ পদৰ ওপৰত চকু আছিল বহুজনৰ। কিন্তু শুকুৰবাৰে বৰ্ডৰ সভাত সৰ্বসন্মতিক্ৰমে টাটা ট্ৰাষ্টৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হ'ল ভাৰতীয় মূল আইৰিছ নাগৰিক নোবেল টাটা। নবনিযুক্ত অধ্যক্ষৰ নেতৃত্বত টাটা ট্ৰাষ্ট বহুদূৰ আগুৱাই যাব বুলি নিশ্চিত টাটা গ্ৰুপৰ প্ৰতিগৰাকী বোৰ্ড সদস্য। 2014 চনত টাটাৰ আন এক কোম্পানী ট্ৰেণ্ট লিমিটেডৰ অধ্যক্ষ আছিল নোবেল টাটা। তেওঁৰ নেতৃত্বতে দ্ৰুতগতিত লাভৰ পৰিমাণ বাঢ়িছিল কাপোৰ বিক্ৰী কৰা প্ৰতিষ্ঠানটোৰ। বিগত 1 দশকত 6000% বৃদ্ধি পাইছে ট্ৰেণ্ট কোম্পানীৰ শ্বেয়াৰ মূল্য। এখন দোকানৰ পৰা সমগ্ৰ ভাৰতজুৰি ট্ৰেণ্ট লিমিটেডৰ 700ৰো অধিক ষ্ট'ৰৰ এটা শক্তিশালী নেটৱৰ্ক গঢ়ি তোলাৰ আৰতো আছিল নোবেল টাটাৰ কৌশলী নেতৃত্ব। ট্ৰেণ্টৰ অধ্যক্ষ হোৱাৰ পূৰ্বে টাটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ সৈতে জড়িত আছিল নোবেল টাটা। নোবেল টাটা মেনেজিং ডিৰেক্টৰ হৈ থকা সময়ত 2010 চনৰ পৰা 2021 চনৰ ভিতৰত $500 বিলিয়নৰ পৰা $3 বিলিয়নলৈ বৃদ্ধি পাইছিল এটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ ৰাজহ। টাটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ এই সফলতাৰ অন্যতম দাবীদাৰ আছিল নোবেল টাটা। ইয়াৰ উপৰি টাটা গোষ্ঠীৰ টাটা ষ্টীল লিমিটেড আৰু ভল্টাৰ্ছৰ বৰ্ড সদস্য আছিল নোবেল টাটা। ৰতন টাটাৰ পিতৃ নাভেল টাটা। সেই নাভেলৰ দ্বিতীয় পত্নীৰ সন্তান আছিল নোবেল টাটা। 67 বছৰীয়া নোবেল টাটা ছাৰ ৰতন টাটা ট্ৰাষ্ট আৰু ছাৰ দৰাবজী টাটা ট্ৰাষ্টৰ সদস্য নোবেল টাটাই পঢ়া শুনা কৰিছিল ছাছেক্স বিশ্ববিদ্যালয়ত। টাটা গ্ৰুপৰ সৈতে 4 দশক ধৰি জড়িত থকা আইৰিছ নাগৰিক নোবেল টাটাই আলোকৰ দিশে টাটা ট্ৰাষ্টক আগুৱাই নিব বুলি আশা পালি আছে বহুজনে। News Desk Report, News 18, Assam Northeast. আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ। টাটা ট্ৰাষ্টৰ নতুন অধ্যক্ষ নোবেল টাটা। ৰতন টাটাৰ স্থান লব ভাতৃ নোবেলে। 9 অক্টোবৰৰ দিনা মুম্বাইৰ ব্ৰিজ কেণ্ডি হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰাৰ পূৰ্বে ৰতন টাটাই ঘোষণা কৰা নাছিল টাটা ট্ৰাষ্টৰ উত্তৰসূৰীৰ নাম। সেইবাবে টাটা গোষ্ঠীৰ জনহিতকৰ সংস্থা টাটা ট্ৰাষ্টৰ অধ্যক্ষৰ পদৰ ওপৰত চকু আছিল বহুজনৰ। কিন্তু শুকুৰবাৰে বৰ্ডৰ সভাত সৰ্বসন্মতিক্ৰমে টাটা ট্ৰাষ্টৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হ'ল ভাৰতীয় মূল আইৰিছ নাগৰিক নোবেল টাটা। নবনিযুক্ত অধ্যক্ষৰ নেতৃত্বত টাটা ট্ৰাষ্ট বহুদূৰ আগুৱাই যাব বুলি নিশ্চিত টাটা গ্ৰুপৰ প্ৰতিগৰাকী বোৰ্ড সদস্য। 2014 চনত টাটাৰ আন এক কোম্পানী ট্ৰেণ্ট লিমিটেডৰ অধ্যক্ষ আছিল নোবেল টাটা। তেওঁৰ নেতৃত্বতে দ্ৰুতগতিত লাভৰ পৰিমাণ বাঢ়িছিল কাপোৰ বিক্ৰী কৰা প্ৰতিষ্ঠানটোৰ। বিগত 1 দশকত 6000% বৃদ্ধি পাইছে ট্ৰেণ্ট কোম্পানীৰ শ্বেয়াৰ মূল্য। এখন দোকানৰ পৰা সমগ্ৰ ভাৰতজুৰি ট্ৰেণ্ট লিমিটেডৰ 700ৰো অধিক ষ্ট'ৰৰ এটা শক্তিশালী নেটৱৰ্ক গঢ়ি তোলাৰ আৰতো আছিল নোবেল টাটাৰ কৌশলী নেতৃত্ব। ট্ৰেণ্টৰ অধ্যক্ষ হোৱাৰ পূৰ্বে টাটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ সৈতে জড়িত আছিল নোবেল টাটা। নোবেল টাটা মেনেজিং ডিৰেক্টৰ হৈ থকা সময়ত 2010 চনৰ পৰা 2021 চনৰ ভিতৰত $500 বিলিয়নৰ পৰা $3 বিলিয়নলৈ বৃদ্ধি পাইছিল এটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ ৰাজহ। টাটা ইণ্টাৰনেশ্যনেল লিমিটেডৰ এই সফলতাৰ অন্যতম দাবীদাৰ আছিল নোবেল টাটা। ইয়াৰ উপৰি টাটা গোষ্ঠীৰ টাটা ষ্টীল লিমিটেড আৰু ভল্টাৰ্ছৰ বৰ্ড সদস্য আছিল নোবেল টাটা। ৰতন টাটাৰ পিতৃ নাভেল টাটা। সেই নাভেলৰ দ্বিতীয় পত্নীৰ সন্তান আছিল নোবেল টাটা।
সাতষষ্ঠি বছৰীয়া নোৱেল টাটা, ছাৰ ৰতন টাটা ট্ৰাষ্ট আৰু ছাৰ দৰাবজী টাটা ট্ৰাষ্টৰ সদস্য নোৱেল টাটাই পঢ়া শুনা কৰিছিল ছাছেক্স বিশ্ববিদ্যালয়ত। টাটা গ্ৰুপৰ সৈতে চাৰি দশক ধৰি জড়িত থকা আইৰিছ নাগৰিক নোৱেল টাটাই আলোকৰ দিশে টাটা ট্ৰাষ্টক আগুৱাই নিব বুলি আশা পালি আছে বহুজনে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।